হ্যালো গাইজ, হোয়াট ইজ আপ, ইটস মি জেন্টন, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো গাইজ, বহুত দিন পিছত আজি ব্লগ বনাই আছো। সো মই এইমাত্র স্কুলৰ পৰা আহিলোঁ, এতিয়া টাইম হৈ গ'ল 2:30 বাজে। তো মই এইমাত্র স্কুলৰ পৰা আহিলোঁ। স্কুলৰ পৰা আহি গা চা ধুই ভাত চাত খাই এতিয়া মানে ৰেডি হ'লোঁ। এতিয়া আজি মানে মিট আপ আছে SBN ব্লগছত। সো SBN ব্লগছতো চবেই চিনি পায়, যোনে যোনে চিনি নাপায় কৈ দিওঁ SBN ব্লগ হ'লে এজন মানে ইউটিউবাৰ, হিন্দীত ব্লগ বনায়। সো মানে মটো ব্লগাৰ, মানে বাইক মটো ব্লগ কৰে, মানে হেলমেটত কেমেৰা লৈ মটো ব্লগাৰ। সো তেওঁ মানে আজি আহি আছে আমাৰ বৰপেটা ৰোডত। সৰুকৈ এটা মিট আপ ৰাখিছে বৰপেটা ৰোডত, ৰেম্ব' ক্লাব বুলি। বৰপেটা ৰোডৰ ৰেম্ব' ক্লাবত এটা সৰুকৈ মিট আপ আছে। সো মিট আপত এছবিএন দা আহি আছে। ভাবিলোঁ ময়ো একপাক যাওঁ, যিহেতু ৰাতিবেলা মানে আবেলি টাইমত আহিব 3:00 বজাত। 3:00 বজাত যিহেতু আহিব, ভাবিলোঁ মই আবেলি টাইমটো মই এনেই আছোঁ, ভাবিলোঁ SBN দাক যাই লগ কৰি আহোঁ। সো আগতে লগ পোৱা নাই, এনেই ভিডিঅ' বহুত আগৰ পৰা চাওঁ, কিন্তু লগ পোৱা নাছিলোঁ, আজি লগ পাম। সো ভিডিঅ'টো চবেই শেষলৈকে চাই থাকোঁ, আৰু ভিডিঅ'টো আপলোড কৰোঁতে অলপ দেৰি হ'বই আৰু। সো ভিডিঅ'টো চবেই শেষলৈকে চাই থাকক, এতিয়া সোনকালে যাওঁ, 1/2 ঘণ্টা আছে, 1:30 বাজি গ'লে। সো সোনকালে যাওঁ, এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এইবেন তাত এখন বাইক আছে, বেনিলি 600 আই সেইখন দুদিনমান আছে ন, লগ পাম। তো গাইজ, এই বাইকখনৰ কাৰণে SBN দা ফেমাছ, আৰু চাওক চবেই এইফালে ৰখি আছে। SBN দা মানে ঘৰৰ ভিতৰত চাহ খাই আছে, অলপ পিছত আহি আছে, ৰ'ব। কেছে ও ভাই, সব লোক নিকালে আমি হাজবেন্ড দা, হ্যালো আইবো, হ্যাঁ একদম ব্রো, একদম সব লোক নিকালে চল চল দাদি। কি খবৰ, কেনে লাগিল? আহি বঢ়িয়া লাগি, অলপ আগত অলপ টাইম হ'ল। মানে শ্বুট ল'ব, সকলো মানে এক্সাইট হ'ব, কাৰণ এটা শ্বুট ল'ব। চাওক বাইক কেইটা ইয়াতে ৰাখি আছে, মানে বাইক কেইটা সমানত ৰাখিব, ফটো উঠিব। তো এতিয়া এইখন বাইকখন চাওক, বেনিলি 600 আই। मैं बोल रहा था ना, अगर 5 लोग आएंगे फिर भी जाके Q&A टाइप का उधर मीटअप होगा, अच्छा लगता है कि मतलब जानने को मिलता है कि कहाँ कहाँ से हमारे लोग हैं। तो थैंक यू सो मच, बहुत बढ़िया। चलो अभी एक छोटा सा Q&A टाइप होगा, মই পুরা গুৱাহাটী নিচিনা ভাইপ দি আছে, শান্তি তো গাইজ, ইফালে ফাইনালি SBN দাক লগ পাই গেলো, বহুত দিনৰ পৰা লগ পাম ভাবি আছিলো। সো কেনে লাগিল? একদম বহুত ভাল লাগিল। সো বহুত আগৰ পৰা ভিডিঅ' চাওঁ, স্কুটিৰ পৰা ভিডিঅ' চাওঁ, বহুত আগৰ পৰা, তেনেহ'লে SBN 3.
So guys, हम लोग तो एक घंटा हो चुका है आके पहुंच चुके थे बोरपेटा रोड एंड सच में मैं सोच नहीं था इट्स भाई एसबीएन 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 বিপুলদা কি খবর ভালকে ভালকে পুরা ক্যামেরা ভিতর ক্যামেরা যখন এস বিয়ান্ডার বেনেলিক্স 600 আই এইখন শক শক পুরা বাইকখন মোর মানে ফেভারিট বাইক এস বিয়ান্ডা আরডি ভাই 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 আগো লগ পাম আহিব বরপেটা রোড ভিতরে বাইক চলো না ঠিক আছে